নমস্কার সকলোকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল খুনপাহির অন্য এটি ভিডিওলৈ আৰু আজিৰ ভিডিওটি আশা কৰো আপোনালোকে চাই ভাল পাব মই আজি আপোনালোকক এটা উৎসৱ দেখুৱাম আমাৰ দৰং জিলাত অনুষ্ঠিত হোৱা প্ৰতি বছৰে হয় আৰু 17 ছেপ্টেম্বৰতে এই উৎসৱটো পালন কৰা হয় আমাৰ দৰং জিলাৰ লোকসকলে জানে আৰু কিন্তু যিসকলে নাজানে এই ভিডিওটি চাই যাব আপোনালোকে আৰু শেষত চাই জনাব কেনেকুৱা পায় আৰু এতিয়া আমি ভণ্টি আৰু মই যাব ওলাইছো এয়া ৰেডি হৈ গ'ল তথাপি লিপষ্টিকটো অকণ লগোৱা যায় বাৰু লিপষ্টিক লগোৱা নাই এতিয়া আমি যাওঁ আৰু ভিডিঅ'টি আপোনালোকে কণ্টিনিউ কৰি চাই যাওক মই আপোনালোকক দেখুৱাই যাম ৰাতিপুৱা কি কি কৰিলোঁ সেয়াও অকণমান দেখুৱা যিহেতু আজি বিশ্বকৰ্মা পূজা সেইকাৰণে আগৰ পৰাই নিয়ম এইটো বিশ্বকৰ্মা পূজাৰ দিনাখনে আমি ঘৰতে যান বাহনবিলাক ধু আৰু দেউতা আৰু মই ভণ্টিও ধুই আছে আমি গোটেইখিনি তিনিটাই জলদি জলদি মিলি পেলাই দেউতা নাছিলে বজাৰ গৈছিলে আহি পাই মানে একদম সেইটো ভজা আঞ্জাত তেল দিয়া নে কিবা বুলি কয় যে সেইটো হ'ল আৰু আৰু এইপিনে সৰুৱাই স্কুটিখন ধুই আছে এইখিনি হোৱাৰ পিছত আমি মন্দিৰলৈ যাবলৈ ওলাওঁ আৰু সেইকাৰণে মই ভাবিলোঁ আপোনালোকক ক্লিপটো এবাৰ দেখুৱাই দিওঁ এয়া আমি আহি খতৰা সত্ৰৰ ওচৰ পাইছোঁ মই যিটো কৈ আছিলোঁ ভিডিঅ'টি আৰম্ভ হওঁতে পাছেতি উৎসৱ দৰং জিলাতে হয় আৰু প্ৰতি বছৰে 17 ছেপ্টেম্বৰত এই উৎসৱ পালন কৰা হয় আৰু আগতে কাৰ্যসূচী দুদিনীয়া আছিলে আৰু যেতিয়াৰ পৰা থিয়েটাৰ হৈছিলে তেতিয়া 3-4 দিন তেনেকৈ হৈ যায় মানে হায়েষ্ট 4 দিনলৈকে হয় কিন্তু ক'ভিডৰ কাৰণে এই বছৰ বহুত কম মানুহ হৈছে মানে প্ৰগ্ৰেমবোৰ ভালকৈ পাতিব পৰা নাই ক'ভিডৰ কাৰণে আৰু যোৱা বছৰটো একেবাৰেই হোৱা নাছিলে মানে লাষ্ট 2019তে মানে ভালকৈ উৎসৱটি পালন কৰা হৈছিলে এটাই আশা কৰোঁ অহা বছৰলৈ যেন ধুমধামেৰে পাছেতি উৎসৱ আমি পালন কৰিব পাৰোঁ আৰু মই ভিডিঅ' ক্লিপটো ফাষ্ট কৰি দিছোঁ কাৰণ দেখুৱাবলগীয়া বহুত বস্তু আছে আপোনালোকে ভিডিঅ'টি কণ্টিনিউ কৰি চাই যাওক সকলোৱে ভাল পাব আৰু এয়াই খতৰা সত্ৰ আজি বহুত ভিৰ মানে আগৰ তুলনাত কম কিন্তু যিহেতু 2 বছৰ পিছত হৈছে সেইকাৰণে ভিৰ বহুত আজি যিহেতু বিশ্বকৰ্মা পূজা সেইকাৰণে সত্ৰত সকলো মানুহে নিজৰ যান বাহনখিনি শান্তি কৰাবলৈ লৈ আহে আৰু আমাৰ স্কুটিখন লোৱাৰ পৰা আমি খতৰা সত্ৰ অহা হোৱা নাছিলে সেইকাৰণে আজি এই সুযোগতে বিশ্বকৰ্মা পূজাও হ'ল আৰু নতুন স্কুটি বুলি শান্তি কৰাবলৈ মন গৈ আছিলে সেইকাৰণে আমি শান্তি কৰাই ল'লোঁ আমি বুলি নহয় সকলোৱে নিজৰ যান বাহন ইয়াতে শান্তি কৰাবৰ কাৰণে লৈ আহে বহুত বহুত বেছি ভাল লাগে পাছেতি উৎসৱ আৰু আমি মানে বিশ্বকৰ্মা পূজাতকৈ বেছি পাছেতি উৎসৱটোহে আমাৰ ফিল হৈ থাকে দৰং জিলাৰ লোকসকলৰ সেইকাৰণে মই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক পাছেতি উৎসৱৰ কেনেকুৱা ধৰণৰ অনুষ্ঠান হয় কি হয় প্ৰায়খিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কিন্তু এটা বস্তু শ্বেয়াৰ কৰিব নোৱাৰিম ইয়াতে প্ৰধানকৈ দধিমঠা হয় আৰু এতিয়া সময়টো বহুত সোনকালে আহিলোঁ দধিমঠা সময়টো দুপৰীয়া 1 বজাত সেইকাৰণে তেতিয়ালৈ আমাৰ ৰখা নহ'ব এবাৰ মই আপোনালোকক পাছেতি উৎসৱ ক'ত হয় দেখুৱাওঁ এই যে দেখুৱাইছোঁ এই এই জেগাবিলাকত দোকান আহে সেই দোকানবিলাকে বহুত বহুত দোকান আহে ভিৰ হৈ থাকে কিন্তু এইবাৰ ক'ভিডৰ কাৰণে সেইটো অনুষ্ঠান কৰিব দিয়া নাই যিহেতু সেইকাৰণে ভিৰটো কম আৰু এতিয়া আমি ছাইডলৈ আহি স্কুটি ৰাখিলোঁ স্কুটি ৰাখি মেলি আমি মেইন সত্ৰৰ ভিতৰলৈ যাবলৈ গৈ আছোঁ এবাৰ মই আপোনালোকক দেখুৱাওঁ মেলাৰ এটা পৰিৱেশ পাছেতি উৎসৱ বুলি ক'লে প্ৰধানকৈ য'ত মেলা হয় এইবাৰতো তাত হোৱা নাই মই ভিডিঅ'টি অলপ আগতে আপোনালোকক দেখুৱালোঁ ক'ত মেলা হয় কি হয় এইবাৰ তাতে অকল গাড়ী শান্তি কৰিবলৈ দিছে কিন্তু এইবিলাক দোকান দেখিছে নহয় এইবাৰ মানে ৰাস্তাৰ ওচৰত যিসকলে দোকান বহাব বিচাৰে তেওঁলোকে ৰাস্তাৰ ছাইডতে কৰিছে কিন্তু আগৰ বছৰত এই মেলা য'ত হয় তাত মানে দোকানবিলাক বহে আৰু ৰাস্তাৰ ওচৰতো থাকে এইটো 2019ৰ আগৰ কথা কৈছোঁ কাৰণ যিহেতু 2020ত ক'ভিডৰ কাৰণে নহ'লে 2019ৰ আগত এনেকুৱা এটা সময়ত মই ভিডিঅ' কৰা পৰিৱেশ একেবাৰে নাছিলে কাৰণ ইমানেই বেছি ভিৰ বহুত দূৰ দূৰৰ পৰা মানুহ আহে মানে বহুত দূৰ মানে বহুত দূৰৰ পৰা আহে আৰু সকলোৱে মেলা চাবলৈ আহে আৰু বিশ্বকৰ্মা পূজা বুলি মানে গাড়ীও শান্তি কৰাই আহি ইয়াতে গতিকে সেই পৰিৱেশটো মই আশাই কৰিছোঁ এটাই অহা বছৰলৈ যেন ধুনীয়াকৈ পাছেতি উৎসৱ আপোনালোকক দেখুৱাব পাৰোঁ কিন্তু এতিয়াও কওঁ এইবাৰ যে হৈছে তাৰ কাৰণে বহুত বেছি ভাল লাগিছে কাৰণ যোৱাবাৰ যিহেতু নহ'লে যিসকলে অহা নাই পাছেতি উৎসৱ চাবলৈ আপোনালোকক অহা বছৰ 17 ছেপ্টেম্বৰত যিটো পাছেতি উৎসৱ হ'ব তালৈ ৱেলকাম কৰিছোঁ আৰু অহাকাইলৈও আছে অহাকাইলৈও হ'ব গতিকে কোনোবা যদি আহিব বিচাৰে আহিব পাৰে বহুত বেছি ভাল লাগিব আৰু খতৰা সত্ৰৰ কথাটো আপোনালোকে জানে বা কিতাপতো পঢ়িব পাইছে শুনিব পাইছে খতৰা সত্ৰৰ কথা কি ক'ম আৰু আপোনালোক সকলোৱে জানে যিসকলে আহিছে তেওঁলোকে এই খতৰা সত্ৰৰ ভাল লগা মোৰ মানে যিটো এটা সৌন্দৰ্য সেইটো আপোনালোকে উপভোগ কৰিবলৈ পাইছে আৰু যিসকলে অহা নাই আপোনালোকে সোনকালে আহক আৰু খতৰা সত্ৰৰ এই ধুনীয়া সৌন্দৰ্যটো আপোনালোকে উপভোগ কৰক
এয়া আমাৰ ভিন্দুৰ মামা হয়, আমিও মামা বুলিয়েই মাতোঁ। আৰু তেওঁৰ ঘৰ খটৰা সত্ৰৰ ওচৰতে, একেবাৰে ওচৰত। তেওঁ মোক কৈ আছিলে ক'ত ক'ত ভিডিঅ' বনাব লাগে। তেওঁ জানে যে মই ইউটিউব চেনেলৰ কাৰণে ভিডিঅ' বনাওঁ, সেইকাৰণে তেওঁ মোক ধুনীয়াকৈ কৈ আছিলে ক'ত ভিডিঅ' কৰিব লাগে, কি ভিডিঅ' ক্লিপ ল'ব লাগে, পাচিটি উৎসৱটোৰ বিষয়ে মানে দৰ্শকসকলক জনাবৰ কাৰণে কি কি ক্লিপ ল'ব লাগে ভাল। তেওঁ সেইটো ধুনীয়াকৈ মোক বুজাই আছিলে, সেইখিনি আমাৰ ভণ্টিয়ে ভিডিঅ' কৰি ৰাখিলে। আজি যিহেতু পাচেতি উৎসৱ, সেইকাৰণে বিভিন্ন লোক বিভিন্ন কামত ব্যস্ত হৈ আছে। ভিতৰৰ পৰিৱেশ অকণমান আপোনালোকক মই মোৰ ভিডিঅ'টিৰ জৰিয়তে দেখুৱাই দিওঁ। আৰু এই উৎসৱটি আচলতে বহুত পুৰণি মানুহকো লগ কৰাই দিয়ে, মানে বহুত চিনাকি ফেচবিলাক আমি সাধাৰণতে লগ পাই নাথাকোঁ, কিন্তু এই পাচেতি উৎসৱত মানে নিজৰ চিনাকি বন্ধু বান্ধৱী হওক বা পৰিয়ালৰ লোক হওক বা তেনেকৈ নিজৰ মানে চিনাকি মানুহবিলাক লগ পোৱা যায়, খুব ভাল লাগে। এইখিনি কথা ক'লোঁ এইকাৰণে আজি মই মোৰ মানে ফেচবুক চিনাকি বা এগৰাকী, ফেচবুক নহয় একচুৱেলি, তেওঁক মই আগৰ পৰাই জানো, কিন্তু ফেচবুকতহে আমাৰ মানে বেছি ভালকৈ অলপ চিনাকি হোৱা গ'ল পিছলৈ, তেনেকৈ লগ পালোঁ। আৰু ইপিনে চালেও চিনাকি ফেচ, ইপিনে চালেও চিনাকি ফেচ, ভাল লাগে আচলতে। এনেকুৱা অনুষ্ঠানত লগ নাপালে আৰু কাকো ক'তোটো লগ পোৱা নহয়ও। চাকিও বেলেগত জ্বলায় আৰু এনেকৈ সেৱাখিনি লোৱা ঠাইও বেলেগ, লগতে মাহ প্ৰসাদ যিসকলে লৈ আহে সেইবিলাকো বেলেগ বেলেগ ঠাইত হয়। মই আপোনালোকক দেখাই আছোঁ ক'ত কি কৰে, আপোনালোকে ভিডিঅ'টি চাই আৰু কেনেকুৱা পাই আছে প্লিজ কমেণ্ট কৰি জনাওক। আৰু খটৰা সত্ৰত কোনে আহি পাইছে আৰু কোনে আহি পোৱা নাই সেইটো আপোনালোকে কমেণ্ট কৰি জনাওক। আৰু এয়া ভিৰ দেখিছে কিমান, মেইন সেৱা কৰা স্থান এই তাত আছে, আৰু এয়া ভিতৰৰখিনি মই আপোনালোকক এবাৰ দেখুৱাইছোঁ। আৰু বহুত ভিৰ যিহেতু, সেইকাৰণে ভিতৰলৈ গৈ দেখাব পৰা যোৱা নাই এতিয়া। এয়া আৰু ইয়াতে সকলোৱে মানে যিসকলে শৰাই আগবঢ়ায় তেওঁলোকে নিজৰ উপকৰণ বুট মাহ সকলোখিনি ইয়াত আনি পেলাই জমা দিয়ে। জমা দিয়াৰ পিছত আজি পাচেতি উৎসৱ কাৰণে কুপন দিছে, আদাৰৱাইজ ইয়াত কুপন নিদিয়ে। সকলোৱে যিসকলে শৰাই দিয়ে তেওঁলোকে আকৌ মানে ঘৰলৈ লৈ যাব পাৰে। আৰু ইয়াতে মানে তেওঁলোকে কাটি আছে যিখিনি প্ৰসাদৰ উপকৰণ কাটিবলগীয়া, ইয়াত এওঁলোকে মানে কাটি আছে। ইয়াৰ ওচৰতে এটা পুখুৰী আছে, ইয়াতে কাছ থাকে, মানে কাছ মাছ, বিভিন্ন ধৰণৰ মাছ ইয়াতে থাকে। আৰু এনেকৈ মুড়ি বা কিবা খাবলৈ দিলে ইয়াতে কাছবোৰ দেখিবলৈ পায়। ইয়াৰ মাছ দেখিছে আপোনালোকে, কাছ মই দেখিছোঁ কিন্তু কেমেৰাত মই আনিব পৰা নাই, বহুত দূৰত মানে ওপৰ সৰু সৰু দুটা কাছ মই দেখিছোঁ, পিছত ভালকৈ দেখুৱাম বাৰু। আৰু এয়া সত্ৰৰ আন এটা ছাইডে আছে, ইমান ধুনীয়া লাগিছে পৰিৱেশটো। আৰু আপোনালোকেও হয়তো ভিডিঅ'টি চায়েই গম পাইছে পৰিৱেশটো সঁচাকৈ বহুত ধুনীয়া। এইপিনেও সত্ৰ আছে এটা, এই দেখিছে আপোনালোকে, কিন্তু আজি ভিতৰলৈ নাযাওঁ বাৰু। এতিয়া আমি দীপিলা চেণ্টাৰলৈ যাওঁ, কাম অলপ আছে, সেইকাৰণে কাম মানে মিঠাই ল'বলৈ আছে আচলতে, সেইকাৰণে আমি যাওঁ। অ' এই বাৰ্বি দেখোন, মানে এইক লগ পোৱাৰ এক্সাইটমেণ্টটো বহুত বেছি হয়, আৰু কোনো ধৰণৰ ফোন চোন নকৰাকৈ আহিছে বৌহঁত, আমি কথা পাতি লওঁ। আৰু দীপিলালৈ আহিলোঁ, আহি মিঠাই ল'ব আছিলে, মিঠাই ল'লোঁ, আমি কিবা এটা খালোঁ, বহুত বেছি ভোক লাগিছিলে। এতিয়া আমি ঘৰলৈ যাওঁ, কিন্তু ঘৰলৈ যাওঁতে মই আপোনালোকক দেখুৱাওঁ, জাম চাওকচোন ইয়াতে কিমান বেছি ট্ৰেফিক। মোৰ স্কুটি হেণ্ডেলটো পকাই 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 মোৰ হাতৰ বিষ উঠি গৈছে, ইমান বেছি ভিৰ। প্ৰথমতে আহিব সময়ত ইমান ভিৰ পোৱা নাছিলোঁ, আৰু ভাবিছিলোঁ এইবাৰ আগৰ বছৰৰ নিচিনা নহ'ব, ভিৰ কমিব, কিন্তু চাওকচোন কিমান বেছি ভিৰ, কিমান কিমান বেছি ভিৰ মানে। গতিকে যিসকলে বিশ্বকৰ্মা পূজা পাচেতি উৎসৱ চোৱা নাই, বিশ্বকৰ্মা পূজাটো সকলোৱে পালন কৰে, কিন্তু যিসকলে পাচেতি উৎসৱ আজিলৈকে উপভোগ কৰি পোৱা নাই, আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ, স্বাগতম জনাইছোঁ খটৰা সত্ৰ পাচেতি উৎসৱলৈ। আহিব আপোনালোকে, সকলোৱে বহুত বেছি ভাল পাব। আজিৰ ভিডিঅ'টি চাই আপোনালোকে কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। আমাৰ ঘৰতো শৰাই আগবঢ়াইছিলে, কিন্তু আমি আহি পাওঁতে শৰাই অলৰেডি মানে দিয়া শেষ হৈ গ'ল, আমি খাবলৈহে পাইছোঁ আহি। যি নহওক, ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। পুনৰ দিন নতুন ভিডিঅ'তে লগ পাম, চাই থাকিব মোৰ ইউটিউব চেনেল সোণপাহি। লাভ ইউ অল, টেক কেয়াৰ, বাই বাই।